दरंगर दलगाव समष्टि टिकट पाबई बुली आत्मविश्वासी विधायक इलियास आली एआईडीएफए निर्वाचन खेलिलेओ दलगावत कोनो फैक्टर नहय बुली मंतव्य करिछे इलियास आलिए एआईडीएफए केवल एटा जनगोष्ठीक लै निर्वाचन खेले इयार विपरीते कांग्रेसे सकलो जाति जनगोष्ठीक लै निर्वाचनर अवतीर्ण हब बुली मंतव्य विधायक इलियास आलिर কমিটিয়ে যেটো এটা সিদ্ধান্ত লৈছে যে সিটিং গেটিং মতেই তাৰমানে টিকেটখিনি দিয়া হ'ব গতিকে তেওঁলোকে কৈ আছে আৰু তেওঁলোকে যদি টিকেট কেণ্ডিডেট দিয়েও দিয়ে দলগাঁও সমষ্টিত তথাপি কোনো চিন্তাৰ কাৰণ নাই তেওঁলোকৰ তেনেকুৱা সাংগঠনিক দিশ নাই আৰু তেওঁলোকৰ কথা বতৰাবিলাক ইতিমধ্যে ৰাইজে বুজি পাইছে গতিকে সেইখিনি লৈ কোনো চিন্তা নাই ৰাইজে মোৰ প্ৰতি আস্থা এটা ৰাখিছে আৰু এইবাৰো যদি তেওঁলোকে ইউ ডি এফৰ টিকেট দিয়ে গতিকে ইয়াত কোনো ফেক্টৰ নহয়।